নমস্কাৰ স্বাগতম জনাইছো আপুনি চাইছে দুপৰৰ সংবাদ ষ্টুডিঅত মই গীতাশ্রী নমস্কাৰ ষ্টুডিঅত মই প্ৰাঞ্চল এটা বিতং খবৰ আলফা স্বাধীনৰ সদস্যৰ আত্মসমৰ্পণ নাহৰকটীয়াৰ জয়পুৰ সেনা ছাউনীত আত্মসমৰ্পণ মাধৱ সেতিয়া ওরফে সুৰজ অসমৰ আত্মসমৰ্পণ এটা হেন গ্ৰেনেড সহ আত্মসমৰ্পণ সদস্যজনৰ 2021 চনত আলফা স্বাধীনত যোগদান কৰিছিল সুৰজ অসমে সুৰজ অসমৰ ঘৰ শিবসাগৰ দিছামুখত পুনৰবাৰ আপোনালোকক জনাইছো আলফা স্বাধীনৰ এজন কেডাৰে আত্মসমৰ্পণ কৰিছে নাহৰকটীয়াৰ জয়পুৰ সেনা ছাউনীত আত্মসমৰ্পণ কৰিছে কেডাৰজনে মাধৱ সেতিয়া ওরফে সুৰজ অসমে আত্মসমৰ্পণ কৰিছে এটা হেন গ্ৰেনেড সহ আত্মসমৰ্পণ কৰিছে কেডাৰজনে 2021 চনত আলফা স্বাধীনত যোগদান কৰিছিল তেওঁ সুৰজ অসমৰ ঘৰ শিবসাগৰ দিছামুখত মহানগরী লালুংগাঁও ব্লেড ম্যানের সন্ত্রাস ব্লেডেরে ডিঙি কাটি আক্রমণ করেছে এজন চালকক শুভম সিং নামৰ ড্রাগস চালকজনক হত্যার চেষ্টা করলে ব্লেডেরে ডিঙিত আক্রমণ করে লালুংগাঁওর জিজি পার্কিংৰ সমীপতে এই ঘটনা গড়চুক আরক্ষী থানাত উপস্থিত হল ভুক্তভোগী শুভম আরক্ষীয়ে চিকিৎসার বাবে প্রেরণ করেছে চালকজনক পশ্চিমবঙ্গৰ পৰা ডিব্ৰুগড়লৈ ভাড়া লৈ আহিছিল এই চালকজনে কিন্তু অপরাধী কোন বা কিয় এই চালকজনক টার্গেট করে লওয়া হল সেই বিষয়ে বড় বেশি কথা পোহরলে অহা নাই ব্লেডেরে ডিঙি কাটি আক্রমণের চেষ্টা এজন চালক শুভম সিং নামৰ ট্রাক চালকজনক হত্যার চেষ্টা করলে আর এই ধরনের আঘাত লৈ আরক্ষী থানাত উপস্থিত হল গড়চুক আরক্ষী থানাত উপস্থিত হল ভুক্তভোগী আরক্ষী ইতিমধ্যে আহতজনক চিকিৎসালয়লৈ নিয়ার ব্যবস্থা করেছে পশ্চিমবঙ্গৰ পৰা ডিব্ৰুগড়লৈ ভাড়া লৈ আহিছিল চালকজনে इधर आया था गाड़ी लेके हाँ। उसने दोस्ती में बोला ना हाँ। इधर क्यों आया मैं आ गया था उस साथ में आया था बोल रहा है तू बहुत खर्चा करवा रहा है बोला कि तू खर्चा कोई बात नहीं है उसमें 10-20 खर्चा कम करेगा मैं कहाँ मरा है तुमको जीजी पार्किंग के पास में हाँ। कैसे मरा है ब्लेड से सर ब्लेड हाँ ব্লেডেরে ডিঙির আক্রমণ আর ফোনযোগে আমি আমার সাংবাদিক উৎপল হলের সাথে সংযুক্ত হয়েছো উৎপল কি হয়েছিল আর আক্রমণকারী কত এতিয়া হয় চাওক ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত চুৰি ডকাই হত্যা হিংসাৰ পিছত এইবাৰ ব্লেডমেনৰ আতংক চলিছে যোৱাকালি দিনটোত খুন আৰক্ষী বিষয়াকে ব্লেডেৰে আক্ৰমণ কৰিছিলে সেই ঘটনা সংঘটিত হৈছিলে মালিগাঁৱত আৰু আজি দিনটোত যদি চোৱা যায় গড়চুকৰ থানাৰ অধীনত থকা লালুংগাঁৱত এই ব্লেডমেনে সন্ত্ৰাস চলাইছে আৰু ব্লেডমেনে অতৰ্কিতে পিছফালৰ পৰা আহি যি ডিঙি আছে ডিঙিতে প্ৰায় 4:30 তেখেতক সেই ব্লেডেৰে আক্ৰমণ কৰিছিলে আৰু ব্লেডেৰে আক্ৰমণ কৰি পলায়ন কৰিছিলে অৰ্থাৎ যোৱাকালি দিনটোত যিহেতু নিশাৰ ভাগতে এই চালকজন আহি উপস্থিত হৈছিলে আৰু জি জি পাৰ্কিঙত বাহন ৰখাইছিলে যিহেতু এই যুৱকজন শুভম সিঙে কলিকতাৰ পশ্চিমবংগত তেখেতৰ ঘৰ কলিকতাৰ পৰা পাইপ লৈ তেখেতে ডিব্ৰুগড়লৈকে আহিছিলে আৰু এখন সময়ত যিহেতু নৈশ হোৱাৰ বাবে তাত জি জি পাৰ্কিঙত বাহনখন পাৰ্কিং কৰিছিলে আৰু বাহনখন পাৰ্কিং কৰাৰ পিছৰে পৰা তেওঁ কোৱা অনুযায়ী আমাৰ আগত কোৱা অনুযায়ী তেওঁক দুজন যুৱকে ফ'ল' কৰি আছিলে যে তেওঁ যথেষ্ট টকা পইচা খৰচ কৰিছিলে খোৱা লোৱাৰ নামত অৰ্থাৎ তেওঁ তাতে এইটো ধন থাকিব পাৰে বুলি টাৰ্গেট কৰি লৈছিলে আৰু টাৰ্গেট কৰি তেওঁ পিছফালৰ পৰা আক্ৰমণ কৰি হয়তো সেই ধন দানি নিয়াৰ হয়তো চেষ্টা কৰিছিলে যিহেতু তেখেতে দিনৰ ভাগত কালি নিশাৰ ভাগত পাৰ্কিং কৰি আজি দিনৰ ভাগত ৰাতিপুৱাৰ ভাগত তেওঁ ৰাজপথেৰে খোজকাঢ়ি ওলাই আহিছিল আৰু ওলাই অহা সময়তে তেওঁক ডিঙি ৰেপে আৰু ৰেপাৰ পৰৱৰ্তী পৰ্যায়ত তেওঁ নিজে গৈ যি ওচৰতে থকা গড়চুক আৰক্ষী থানাত উপস্থিত হয় আৰু আৰক্ষী থানাই তেখেতক ততাতৈয়াকৈ যি পামহৈ থকা চৰকাৰী হস্পিটেল আছে তাত নি চিকিৎসা কৰায় আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত আৰক্ষীয়ে ইতিমধ্যে ব্লেডমেনক বিচাৰি অভিযান অব্যাহত ৰাখিছে কিন্তু এইখিনিতে আৰক্ষীয়ে প্ৰাথমিক পৰ্যায়ত চিচি টিভি সেইখিনি যিখিনি স্থান সংঘটিত হৈছিলে যিহেতু 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে সংঘটিত হৈছিলে সেয়েহে কোনো ধৰণৰ চিচি কেমেৰাৰ ভিজুৱেল এতিয়ালৈকে পোৱা যোৱা নাই কিন্তু এই যি ব্লেডমেনৰ এতিয়া আতংক চলিছে যোৱাকালি দিনটোত মালিগাঁৱত আৰক্ষী বিষয়াই আক্ৰমণ কৰিছে ব্লেডেৰে আৰু আজি দিনটোত এজন অপথচাৰী আক্ৰমণ কৰিছে এক প্ৰকাৰ এতিয়া চুৰি ডকাই দি হত্যা হিংসাৰ পিছত এতিয়া ব্লেডমেনৰ যেন গুৱাহাটী মহানগৰীত আতংক চলিছে সেয়া কিন্তু জল জল পটপট হৈ পৰিছে এতিয়া আৰক্ষীয়ে এই গোটেই বিষয়টো কিদৰে তৎপৰতে কৰায়ত্ব কৰে সেয়া কিন্তু লক্ষণীয় হ'ব আৰু এই মুহূৰ্তলৈকে কিন্তু আৰক্ষী ব্যৰ্থ কাৰণ যোৱাকালি দিনটোত যদি চোৱা যায় আখুত আৰক্ষী বিষয়াকে ব্লেডেৰে আক্ৰমণ কৰিছিলে আৰু আজি দিনটোত পথচাৰীক আক্ৰমণ কৰিছে অৰ্থাৎ ক্ৰমাৎ যে উৎপাত বৃদ্ধি হৈ আহিছে আৰক্ষীক এক প্ৰকাৰ আংগুষ্ঠ প্ৰদৰ্শন কৰিছে আৰু আৰক্ষীক যে কোনো কাৰণতে নামানে সেই কথা কিন্তু পৰিলক্ষিত হৈছে সঁচাকৈ চিন্তনীয় বিষয় এটা যে এনেকৈ আচলতে অপৰাধীয়ে হাতত এইবোৰ অস্ত্ৰ লৈ ঘূৰিছে ব্লেড ব্যৱহাৰ কৰিছে কাৰোবাক আঘাত দিছে আমি বিদায় লৈছোঁ আপোনাৰ পৰা উৎপল ধন্যবাদ আমাক এইখিনি তথ্য দিলে আৰক্ষীয়ে কিধৰণে আচলতে জালত পেলাই সেয়া লক্ষণীয় হ'ব কিন্তু সঁচাকৈ বিভিন্ন ঠাইত যে এতিয়া গুৱাহাটীত অসুৰক্ষিত হৈ পৰিছে দুদিনীয়া ভ্ৰমণ সামৰি আজি অসম এৰিলে ভূটানৰ ৰজাই দিল্লীলৈ ৰাওনা ভূটানৰ ৰজা জিগমে খেছৰ নিয়ামগাল ৱাংচুক
নিশা কাজিরঙাত কটোয়ার পিছত পোয়া কাজিরঙার পর পুনে পুনে যোরহাট বিমানবন্দরত উপস্থিত হয়ে দিল্লিলে উড়ামারে ভূটানের নৃপতিয়ে আর ভূটানের রজার আগমনের বাবে এক উখল মাখল পরিবেশের সৃষ্টি হয়ে আছিল। প্রশাসনের সকল লোক উবুড়ি খাই পড়েছিল আর আপ্যায়নের স্বাভাবিকতে সেইখানে চেষ্টা করা হয়েছে। এগারী যেহেতু রাষ্ট্রীয় অতিথি এখন দেশের মুরব্বী আর সেই দেশের মুরব্বীগীক ভালদরেই স্বাগতম জানা হল আর সুন্দরভাবে বহুকটা অনুষ্ঠানত অংশগ্রহণ করলে। কাজিরঙা রাষ্ট্রীয় উদ্যান চাই অভিভূত হয়ে পড়ল আর তারপর অবশেষত আজি বিদায় লৈছে। আন এটা খবর তিনিচুকীয়ারপরা। তিনিচুকীয়ার মাকুমত কলাবাড়ির মসজিদত ইমামক হত্যা করা হয়েছে আর অতি নৃশংসভাবে হত্যা করা হয়েছে ইমামজনক। আর এই হত্যাকাণ্ড প্রতি নিশায় সংঘটিত হয়েছে। দুর্বৃত্তই ডিঙি রেপি হত্যা করলে তেজিপুর ইসলাম নামের 55 বছরীয় ইমামজনক। এটা তেজিপুর ইসলামক কিয় টার্গেট করে লওয়া হল, 55 বছরীয় ইমামজনক কোনে টার্গেট করলে সেইবর কথা পোহরলে নিশ্চয়কৈ আসবলে আছে। বাকি ঘটনা সন্দর্ভত দুজনক ইতিমধ্যে আটক করেছে তিনিচুকীয়া আরক্ষী। প্রত্যক্ষদর্শীয়ে তাত যিখিনি দেখিছিল, প্রত্যক্ষদর্শীয়ে জানিবলৈ দিয়া মতে পুৱা প্রায় 4 বজাত অর্থাৎ প্রতি নিশার সেইখানে সময়সাত আজানের আহিছিল ইমামগী। আজান দিয়ার পিছতে বহি থাকার সময়তে পিছফালের হঠাৎ দাঁড়ে ডিঙি আক্রমণ করেছিল দুর্বৃত্তই আর হঠাৎ দাঁড়ে ডিঙি রেপি হত্যা করলে বসাবল চেষ্টা করেও বসাব নয় প্রত্যক্ষদর্শীগিয়ে। হত্যা করিয়ে ঘটনাস্থলীর মুহূর্ততে পলাই যায় দুর্বৃত্ত। ইমামজনক ঘর বিহারত বলে জানা গেছে। স্থানীয় লোকে জানাইছে পুয়ায় মাকুমত সংঘটিত হওয়া চাঞ্চল্যকর হত্যাকাণ্ডটির পিছতে এটা ব্যাপক চাঞ্চল্য মাকুম অঞ্চলত। পরবর্তী সময়ত ঘটনাস্থলীত মাকুম আরক্ষী থানা আরক্ষী দল উপস্থিত হয়ে আরম্ভ করেছে তদন্ত। মারা দেখিছো আর মানে পাছফালের বসাব চেষ্টা করাত জনাবক ভিতর মারিলে, ভিতর মার পাছত মানে মানে পিছফালের ধরি তাক চুচুয়াই আনলে বাহির মানুষ। আপনি সম্পূর্ণ দেখিলে মানে পুরো সম্পূর্ণ দেখিলে? এটা মানুষ চিনি নাপাও নয় ড্রেস জুতা মোজা পিনে জ্যাকেট পিনি আসলে না একু কাপড় মারা নাই। ইমামজন আহি পিনি আজান দিলে, তারপর দোয়া পড়ি পিনি নামাজত গৈছিলে। সেই সময় কোনোবা আহি পিনি মানে পিছফালের অ্যাটেক করেছে ভিতর সোমাই পিনি রাতিপা। তারপর সেই সময়তে লজন আসছিল নামাজ পড়িবলে, সে দেখিছে গৈ পিনি মানে তাক মারি আছে যে সেই লোকের মানে ই টানা টানি করেছে লোক ইফেলে ওলাই আনিলে। সেই লোক ঢকিয়াই পিনি তাক আকো গৈ পিনি ভিতর ভিতরপর ইমামজনক টানি পিনি গেটলৈকে আনি পিনি পুরাকে মানে ই করেছে। কি নাম আসলে ইমামজন? তহজিবুল ইসলাম। আর এই ঘটনাটির পিছতে স্বাভাবিকতে এজন ইমামক এই ধরনের হত্যা করা হয়েছে, অঞ্চলটি ব্যাপক প্রতিক্রিয়া। আমি এক প্রতিবেদন আগবাম কি হয়েছিল তাত বা কি দেখিছিল আমার প্রতিবেদন আমার সাংবাদিক উপাসনা বড়া গোস্বামী। তিনিচুকীয়া জেলার মাকুমর কলবাড়ীস্থিত একটা মসজিদত ইতিমধ্যে পুয়া 4 বজাত একটা হত্যাকাণ্ড হয়ে গেছে আর এজন মসজিদের ইমামক ইতিমধ্যে ডিঙি রেপি হত্যা করা হয়েছে। আর এই মুহূর্তে মানে উপস্থিত আছো তিনিচুকীয়া জেলার মাকুমর আরক্ষী চকীর ওসর আর দুজনক ইতিমধ্যে যা অভিযুক্ত আটক করেছে তিনিচুকীয়া আরক্ষীর সুটপুট চলি আছে। মানে দেখাইছো ইয়ার দৃশ্য যেহেতু পুয়ার ভাগতে আসলে এই ঘটনা সংঘটিত হয়ে গেছে। এক চাঞ্চল্যকর ঘটনা আসলে তিনিচুকীয়া জেলার মাকুমর ঘটনা সংঘটিত হয়েছে। ডিঙি রেপি আসলে এজন দুর্বৃত্তই পুয়ার ভাগত যেটা সেই ইমামগী যেটা মসজিদত যেটা নামাজ পড়বলে আহিছিলে আজান দিবলে আহিছিলে আর সেই সময় যেহেতু ইমামগী আসলে নির্মমভাবে ডিঙি রেপি হত্যা করে এজন দুর্বৃত্ত। আর রাইজ আছে, মই কিছু কথা জানিব যত্ন করি রাইজরপরা। দাদা কি কব, আসলে এক জঘন্য ঘটনা বলে কব লাগবে, মাকুমত সংঘটিত হয়ে গেছে পুয়ার ভাগত যেহেতু এজন ইমামক হত্যা করা হয়েছে, তখন বিহারের বলে ইতিমধ্যে জানিপরা গেছে, কি কব লাগবে? আমার প্রেস ইমাম আসলে কলাবাড়ি, তখন রাতেপা আজান দিয়ে আসলে, রাতেপা আজান দিয়া শেষ লওয়ার দুর্বৃত্ত মানে তেখেতক মানে হত্যা করলে। হত্যা করে আর আমার তো দিয়া সব বরবাদে করে পেলালে। আর এজন ধর্মগুরু হয় তেখেতে জানে আপনার, আর তেখেতজন মারিছে এটা পাবলিক পুরা গরম হয়ে আছে। এটা কানুন কি করে, এটা প্রশাসনে কি করে, এটা প্রশাসনের উপর কথা। এটা চিনি পাম, ভালকে চিনি পাম, মামা বলে মাতে ইব্রাহিম বলে নাম তেখেতর এটার, আর এটা নাগা বলে কয়। কলাবাড়ি তার মসজিদের ওসরতে ঘর। হ্যাঁ, তো হি মানুষজনক ধরিছে বলে ধরি ধরিছিল, কিন্তু মানুষ কোনো মতে এরাই পলাইছে বলে কইছে তার কোয়া মতে। দে মানে এইসব না জানো, মো তো ঘর দূর আছে অল্প,
আৰু এতিয়া পুলিচে তেখেতক আটক কৰিছে, দুজনক পুলিচক দুজন আটক কৰিছে, পুলিচে দুজনক আটক কৰিছে। এতিয়া আৰু পিছত কি হয় এতিয়া আৰু পুলিচে জানে। ঘটনা চি নাই ইমাম লোক মৌলানা লোক আতে আপনি দিন কাজ কৰণে কে লিয়ে ইস্তে ঘটনা হোগী তো ইয়ে মৌলানা লোগোঁ মে দহশত হ্যাঁ ইস তরহ সে পুলিশ সে হম রিকোয়েস্ট করেঙ্গে কানুন সে মতলব ইমাম লোগোঁ কে লিয়ে কুছ আচ্ছা কদম উঠায়া যায় তাকে ও বিন্দাস হো করকে কাম করে সমঝ রে আর ইয়ে বহুত হি দর্দনাক ঘটনা হ্যায় ইসমে হম জিতনে ভি উলামা কাউন্সিল হ্যায় ইয়াহ কে আসাম কে সব ইনকে গম মে শামিল হ্যায় আর ইয়ে জো ঘটনা হুই হ্যায় ইয়ে কাবিলে মাফি নাই হ্যায় জো মুজরিম তহজিব উল ইসলাম বহুত আচ্ছে নেক ইনসান থে বড়ে কাবিল থে না কিসি সে উনকি দুশ্মনি হ্যায় না কোই রঞ্জিশ হ্যায় বস জি বিহার কে রহনে ওয়ালে হ্যায় ও জিলা পূর্ণিয়া কে বয়সি সে রহনে ওয়ালে হ্যায় আর বড়ে হি কাবিল আদমি হ্যায় এসা নেই কি কিসি কে সাথ কোই রঞ্জিশ হ্যায় ও বহুত হি আচ্ছে নেক ইনসান থে ইসমে কোই শক নেই হ্যায়। আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ মৃত্যুবাৰ্ষিকী, ৰাজ্যজুৰি উদযাপন সুধাকণ্ঠৰ দ্বাদশ মৃত্যুবাৰ্ষিকী, জালুকবাৰীৰ সুধাকণ্ঠৰ সমাধিত আয়োজন কৰা হৈছে বিভিন্ন কাৰ্যসূচীৰ, ভাৰতৰত্ন শিল্পীগৰাকীৰ গীত মাতেৰে মুখৰিত হৈছে সমগ্ৰ ৰাজ্য, ৰাজ্যৰ প্ৰান্তে প্ৰান্তে মৃত্যুবাৰ্ষিকীৰ ব্যাপক কাৰ্যসূচী। ইতিমধ্যে বিভিন্ন প্ৰান্তৰ পৰিৱেশ আপোনালোকক আমি দেখুৱাইছোঁ, ইয়াৰ সমাধি ক্ষেত্ৰৰ পৰিৱেশ দেখুৱাইছোঁ। বিমল বৰা মন্ত্ৰী আৰু তেওঁৰ সৈতে অসমীয়া ছবি জগতৰ অভিনেত্ৰী চেতনা দাস আৰু সাংস্কৃতিক ক্ষেত্ৰৰ বহু লোক উপস্থিত হৈছে আৰু তেওঁলোকে সুধাকণ্ঠৰ সমাধি ক্ষেত্ৰত গৈ সেৱা জনাইছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তত আজি সুধাকণ্ঠক স্মৰণ কৰা হৈছে, যিজন শিল্পীয়ে মৃত্যুকো জয় কৰিবলৈ সক্ষম হৈছিল। 5 নৱেম্বৰ 2011 চনত মৃত্যু হৈছিল আমাৰ সকলোৰে হিয়াৰা মথু প্ৰিয় শিল্পীগৰাকীৰ, আৰু তেওঁৰ মৃত্যুৰ পাছত এক প্ৰকাৰ বিশ্ব অভিলেখৰ দৰে অৱস্থা হৈছিল, যেতিয়া বহু লাখ লাখ লোকে তেওঁক শ্ৰদ্ধা জনাবলৈ গৈছিল গুৱাহাটীৰ যশ খেলপথাৰত। 3 দিন তেওঁৰ নশ্বৰ দেহ তাত ৰখা হৈছিল আৰু একে লেথাৰিয়ে পুৱাৰ পৰা ৰাতিলৈ প্ৰতিটো সময়তে মানুহেৰে ভৰি আছিল যশ খেলপথাৰ। এইগৰাকী মহান শিল্পী আঁতৰি যোৱাৰ 12 বছৰ হৈছে আৰু আজি এই 12 সংখ্যক তেওঁৰ মৃত্যুবাৰ্ষিকী। আজি তেওঁৰ স্মৰণ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হৈছে, তেওঁৰ অতীত স্মৃতিবোৰ মন্থন কৰা হৈছে, তেওঁৰ গান তেখেতৰ গানবোৰ গোৱা হৈছে। দীঘলীপুখুৰী পাৰতো আচৰ উদ্যোগত আয়োজন কৰা হৈছে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান। বিয়লি 5 বজাত দীঘলীপুখুৰী পাৰত প্ৰজ্বলন কৰা হ'ব 10,000 বন্তি। আনহাতে কলাক্ষেত্ৰতো ভূপেন হাজৰিকা সাংস্কৃতিক ন্যাসৰ উদ্যোগত আয়োজন কৰা হৈছে সুধাকণ্ঠৰ মৃত্যুবাৰ্ষিকী। আমাৰ সতীৰ্থ সাংবাদিক মৌচুমী শৰ্মা বৰুৱাই ইতিমধ্যে বহুকেইজন লোকৰ ভাষ্যও গ্ৰহণ কৰিছে। আজি তেওঁলোকে কেনেধৰণে ভূপেন হাজৰিকাক ৰোমন্থন কৰিছে, স্মৃতিবোৰ কেনেধৰণে ৰোমন্থন কৰিছে, সেই সকলোৰে এক প্ৰতিবেদন আগবঢ়াইছোঁ। আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাৰ দ্বাদশ মৃত্যুবাৰ্ষিকী আৰু মৃত্যুবাৰ্ষিকীত আজি সুধাকণ্ঠক ৰাজ্যজুৰি স্মৰণ কৰিছে সকলোৱে। বিশেষকৈ এই মুহূৰ্তত দীঘলীপুখুৰী পাৰত আচুৰ উদ্যোগত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চলি আছে, যিহেতু দীঘলীপুখুৰী পাৰত যি প্ৰতিমূৰ্তি আছে সুধাকণ্ঠৰ, সেই সুধাকণ্ঠৰ প্ৰতিমূৰ্তিত প্ৰত্যেক বছৰেই জন্মদিন আৰু মৃত্যু দিৱসৰ দিনটোত সদৌ অসম ছাত্ৰ সন্থাই বিশেষ শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰে আৰু এই মুহূৰ্তত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান দীঘলীপুখুৰী পাৰত যিহেতু চলি আছে আৰু এই বিশেষ দিনটোত সুধাকণ্ঠক সকলোৱে স্মৰণ কৰিছে আৰু স্মৰণ কৰি তেওঁক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। দাদা, আজি দ্বাদশ মৃত্যুবাৰ্ষিকী সুধাকণ্ঠৰ, আজি তেওঁক শ্ৰদ্ধাঞ্জলি জনোৱা হৈছে আৰু প্ৰত্যেক বছৰে আপোনালোকে 10,000 বন্তি জ্বলায়, 12টা বছৰে এই কামটো কৰি আহিছে, আজিও যিটো কৰা হ'ব? প্ৰথমতে ভূপেন দাৰ প্ৰতি আমি গভীৰ শ্ৰদ্ধাঞ্জলি জনালোঁ আৰু 12টা বছৰে মানে এটা জাতিয়ে
নিজৰ আপোন শিল্পীজনৰ মৃত্যুৰ দিনটোত নিজে উন্মোচন কৰা প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাই আছে। মই ভাবোঁ যে পৃথিৱীত ক'ত কি চলি আছে আমি আমাৰ মানুহে গম পাব, কিন্তু পৃথিৱীৰ ভিতৰত এখন দেশ আছে যাৰ নাম ভাৰতবৰ্ষ, তাতে এখন ৰাজ্য আছে যাৰ নাম অসম, আৰু অসমৰ ৰাইজে নিজৰ প্ৰাণৰ প্ৰাণৰ হৃদয়ৰ আপোন শিল্পীজনৰ মৃত্যুৰ দিনটোত যোৱা 12 বছৰে তেওঁ তেখেতে নিজে উন্মোচন কৰি যোৱা নিজৰ প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই শ্ৰদ্ধাঞ্জলি জনাই আহিছে। আৰু আজিও আজিৰ দিনটোত ৰাতিপুৱা শ্ৰদ্ধাঞ্জলি জনোৱা হ'ল আৰু দিনটো জুৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চলি থাকিব, আৰু সন্ধিয়াৰ লগে লগে সন্ধিয়া 5 বজাৰ লগে লগে দীঘলী পুখুৰীৰ চাৰিওফালে তেখেতে নিজে উন্মোচন কৰা প্ৰতিমূৰ্তিস্থলীত 10,000 চাকি জ্বলাই তেখেতলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব। আৰু ইয়াত কৈলাশ ৰাভা, শিল্পী কৈলাশ ৰাভা আৰু তেওঁ সংগীতবৃন্দই ইয়াৰ ছেক্সোফোনৰ জৰিয়তে ভূপেন দাৰ যুগময়ী গীতৰ ঝংকাৰেৰে তেখেতক শ্ৰদ্ধাঞ্জলি জনাব। আৰু মূল বিষয়টো হ'ল যে আজি ভূপেন দাৰ প্ৰতি আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ আৰু ঘহোঁতে ঘহোঁতে বোলে শিল খুৱাই যায়, গতিকে আমি কেইটামান কথা কৈ আহিছোঁ। আজিও আমি সেইকেইটা কথা পুনৰ উত্থাপন কৰিব খুজিছোঁ আৰু যেতিয়ালৈকে এই কামকেইটা নহয় তেতিয়ালৈকে আমি কৈয়ে থাকিম। প্ৰথম কথা, ভূপেন দাৰ সৃষ্টিৰাজিক আমাৰ শিক্ষানুষ্ঠানৰ পাঠ্যক্ৰমত অন্তৰ্ভুক্ত কৰিব লাগে। দ্বিতীয় কথাটো হ'ল যে ভূপেন দাৰ সৃষ্টিৰাজিৰ ওপৰত পৰিকল্পিত গৱেষণাৰ কাৰণে এখন আন্তঃৰাষ্ট্ৰীয় স্তৰৰ গৱেষণা প্ৰতিষ্ঠান অসমত স্থাপন হ'ব লাগে। 3 নম্বৰ কথাটো হ'ল যে আমাৰ বিশ্ববিদ্যালয়সমূহত ভূপেন দাৰ নামত আসন স্থাপন কৰিব লাগে। আসন স্থাপন কৰিবলৈ যিটো খৰচৰ প্ৰয়োজন সেইটো অসম চৰকাৰে বিশ্ববিদ্যালয়সমূহত দিব লাগে, যাতে ভূপেন দাৰ সৃষ্টিৰাজিক আমাৰ বিশ্ববিদ্যালয়সমূহত আসন স্থাপন কৰি গৱেষণাৰ কাম চলে। 4 নম্বৰ কথাটো হ'ল যে আমাৰ অসম আৰু উত্তৰাঞ্চলৰ দুৱাৰমুখ গুৱাহাটীৰ ৰেল ষ্টেচন আৰু ৰেল টাৰ্মিনাছটোৰ নাম ভূপেন দাৰ নামত দিব লাগে। 5 গুৱাহাটী বিশ্ববিদ্যালয়ৰ এই চৌহদত ভূপেন দাৰ যি সমাধিস্থল আছে সেই ইয়াৰ পৰিসৰ আৰু বৃদ্ধি কৰিব পৰা যায় নেকি? বিগত সময়ত যেতিয়া ভূপেন দাৰ সমাধিস্থান ইয়াতে নিৰ্বাচন কৰা হৈছিল সেই সময়ত বিশ্ববিদ্যালয় কৰ্তৃপক্ষ অসম চৰকাৰৰ মাজত কথা বতৰা চলিছিল যে ইয়াৰ পৰিসৰ বৃদ্ধি কৰাৰ কাৰণে প্ৰয়োজনীয় যিসমূহ ভূমি প্ৰয়োজন সেইখিনি ইউনিভাৰ্চিটিৰ ফালৰ পৰা প্ৰদান কৰা হ'ব। এই বিষয়টো আমি সময়ে সময়ে পাতি থাকোঁ, কিন্তু বিভিন্ন কাৰণত ৰৈ গৈছে, এইটো আমাৰ চিন্তাত আছে, গতিকে নিশ্চয় এই ক্ষেত্ৰত আমি পৰৱৰ্তী সময়ত ব্যৱস্থা গ্ৰহণ কৰিম। আন এটা প্ৰসংগ, কিছু সময়ত সভাপতি ভূপেন বৰা আহিছিল জনালে, এটা কথা কল যে আনুষ্ঠানিকতাহে কৰিছে মাত্ৰ আন্তৰিকতা কম আছে অনুষ্ঠানৰ চৰকাৰী পক্ষৰ। কোনে ক'লে? ভূপেন বৰা। আচ্ছা আচ্ছা, চৰকাৰীভাৱে নহয়, সমগ্ৰ অসমৰ ৰাইজেই আমাৰ এই হিয়াৰ আমঠু সুধাকণ্ঠ ভাৰতৰত্নক আজিৰ দিনটোত শ্ৰদ্ধাঞ্জলি জনাবৰ কাৰণে বিভিন্ন ধৰণৰ প্ৰস্তুতি কৰিছে। চৰকাৰৰ তৰফৰ পৰাও অসমবাসী ৰাইজৰ হৈ আজি সমাধিস্থলত এই অনুষ্ঠান আয়োজন কৰা হৈছে। আজি ইয়াৰ অনুষ্ঠান চলি আছে, মই নাজানো কেতিয়া আহিছিল, কিন্তু মই ৰাতিপুৱাৰ পৰা ইয়াতে আছোঁ। যদি মই ভাবোঁ যে আমাৰ এই অনুষ্ঠানৰ সময়ত তেখেত আহিছে, নিশ্চয় এই যি অনুষ্ঠান কেন্দ্ৰীয়ভাৱে হৈ আছে চৰকাৰৰ তৰফৰ পৰা, ইয়ালৈ তেখেত অহাটো উচিত আছিল। গতিকে দায়বদ্ধতাটো কোনে কেনেধৰণে পালন কৰিছে সেই কথাটো আপোনালোকে নিজে বিচাৰ কৰিব। আৰু ভূপেন দাক শ্ৰদ্ধা জনাবৰ কাৰণে ভূপেন দাৰ প্ৰত্যেকটো গীত প্ৰত্যেকটো শব্দক বুজিবৰ জোখাৰে যিখিনি জ্ঞানৰ প্ৰয়োজন, যিখিনি দক্ষতাৰ প্ৰয়োজন, সেই দক্ষতাটো মই ভাবোঁ যে আমাৰ নাই। কিন্তু ভূপেন দাই দি যোৱা কিছু কথা বাস্তৱায়িত কৰিবৰ কাৰণে আমাৰ প্ৰয়াস অব্যাহত আছে। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ভূপেন দাৰ এটা গীতৰ এটা ষ্টেঞ্জাক লৈ কেনেধৰণে কাম কৰিছে মই আপোনালোকক যদি বিশ্লেষণ কৰোঁ, মোৰ বক্তব্যটো কৈছোঁ যে বহাগ মাথো এটি ঋতু নহয়, নহয় বহাগ এটি মাহ, অসমীয়া জাতিৰ ই আয়ুস ৰেখা, গণজীৱনৰ ই হাঁহ। বহাগৰ বিশালতা, বহাগৰ সৌন্দৰ্যতা, বহাগৰ ব্যাপ্তি, বহাগৰ মাজত লুকাই থকা আমাৰ সম্পদ, আমাৰ সম্ভাৱনা, আমাৰ লোকসংগীত, লোক সাজপাৰ, লোক বাদ্য, লোক পৰম্পৰা, হেণ্ডলুম, হেণ্ডিক্ৰাফ্ট, এই গোটেই কথাবিলাক বহাগৰ মাজত সোমাই আছে। গতিকে
ভূপেন হাজৰিকা ডাঙৰীয়া সেইকাৰণে কৈছে যে বহাগ মাথো এইটো ঋতু নহয়, ই আমাৰ অসমীয়া জাতীয় জীৱনৰ সাহস যোগায়। এই ষ্টেণ্ডাৰ্ডটো আপুনি ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে আপোনালোকে দেখিছে যে যোৱা 13 আৰু 14 এপ্ৰিলত কেনেধৰণৰ এটা বাতাৱৰণ সমগ্ৰ অসমত সৃষ্টি হৈছিল। সেই বহাগ কাৰণ বহাগৰ সেই সৌন্দৰ্য, বিহুৰ সেই সৌন্দৰ্য বিশ্বমুখী কৰি তুলিবৰ কাৰণে যি মহা আয়োজন চলিছিল, এয়া ভূপেন্দাৰ প্ৰতি কি সন্মান নহয় নেকি? সেই সময়তো আপুনি কোৱা যিটো যিজন ব্যক্তিৰ কথা ক'লে, তেখেতলোকৰ দলৰ লোকসকলেতো আমাক সমালোচনা কৰিছিল। ভূপেন্দাৰ এটা গীত বাস্তৱায়িত কৰিবৰ কাৰণে আমাক সেই মহা আয়োজন কৰিবৰ কাৰণে বহু কোটি টকাৰ প্ৰয়োজন হৈছিল। সেই যদি আন্তৰিকতা নাথাকিলেহেঁতেন, বহাগক ভূপেন্দাৰ যি দৃষ্টিৰে তেখেতে উপস্থাপন কৰি থৈ গ'ল, সেই উপস্থাপনক চিত্ৰায়ন কৰিবৰ কাৰণে আমাৰ চৰকাৰখনৰ সদিচ্ছা, তাতকৈ আৰু বেলেগ কি লাগে? বহাগৰ বিশালতা, বহাগৰ সৌন্দৰ্যতা আজি বিশ্বই অনুভৱ কৰিলে, আমাৰ স্বাভিমান বৃদ্ধি হ'ল, প্ৰত্যেকজন অসমীয়াই আজি উপলব্ধি কৰে যে ভূপেন্দাৰ এই গীতসমূহ কেনেধৰণে হয়। আমি প্ৰয়াস কৰিছোঁ, এনেকুৱাতো কথা নহয়, আৰু তাৰ ফলত আজি সমগ্ৰ ভাৰতেই নহয় পৃথিৱীত বিভিন্ন ঠাইত বসবাস কৰা প্ৰত্যেকজন অসমীয়া সন্তান আজি গৌৰৱান্বিত, আৰু তাৰ অনুপ্ৰেৰণা ভূপেন্দাই দি থৈ গৈছে। মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত অসমবাসীয়ে ইয়াৰ সুন্দৰ ৰূপত বাস্তৱায়িত কৰিছে, যাৰ জৰিয়তে আজি আমাৰ শিপিনীসকলে বোৱা আমাৰ বস্ত্ৰ উজ্বলি উঠিছে, আমাৰ লোক সংগীতৰ লগত সংযুক্ত হৈ থকা লোক বাদ্যসমূহ পৃথিৱীয়ে দেখিছে, অলংকাৰ দেখিছে, গামখাৰু দেখিছে, মুঠিখাৰু দেখিছে, গলপতা দেখিছে, জোনবিৰি দেখিছে, ঢোলটো দেখিলে, পেঁপাটো দেখিলে, বাঁহীটো দেখিলে, সুতুলিটো দেখিছে, কপৌফুলীয়া খোপাটো দেখিছে, পানী হাঁচতিখন দেখিছে, আনন্দ সুন্দৰ ৰূপ বিহুৰ মাজত যে সম্ভৱ হ'ব পাৰে, ভূপেন্দাই দি যোৱা পথক বাস্তৱায়িত কৰিবৰ কাৰণে আমাৰ প্ৰয়াস আছিলে। গতিকে ভূপেন্দাৰ প্ৰতি শ্ৰদ্ধা, অসমৰ ৰাইজৰ আহ্বান, এই কথাবিলাক বাস্তৱায়িত কৰিবৰ কাৰণে এই চৰকাৰে নিৰন্তৰ কাম কৰি আছে। গতিকে কোনোবাই আহি কিবা এটা কথা কৈ দিব আৰু সেই কথা অসমৰ ৰাইজে মানি ল'ব, এনেকুৱাতো হ'ব নোৱাৰে, কাৰণ ভূপেন্দাৰ প্ৰতি শ্ৰদ্ধা আমি তেনেধৰণে কৰিব বিচাৰিছোঁ প্ৰত্যেকটো গীতক। আজিও ইভিন ভূপেন্দাৰ যিসমূহ কথাছবি আছিলে, সেই কথাছবিসমূহ আমি যাতে উত্তৰ প্ৰজন্মৰ কাৰণে সংৰক্ষিত কৰি থৈ যাব পাৰোঁ, তাৰ কাৰণে ইতিমধ্যে মই মুকলিভাৱে বিভাগক আজি নিৰ্দেশ দিছোঁ। গুৱাহাটী ইউনিভাৰ্চিটিৰ ৰেজিষ্ট্ৰাৰ ডাঙৰীয়া তাতে বহি আছে, তেখেতৰ লগতো আলাপ আলোচনা কৰিছোঁ। ফকলৰ ডিপাৰ্টমেণ্টক আমি এই দায়িত্ব প্ৰদান কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। গুৱাহাটী বিশ্ববিদ্যালয়ক খুব কম সময়ৰ ভিতৰত এখন MOU হ'ব। গতিকে এনেধৰণে ষ্টেপ বাই ষ্টেপ আমাৰ মহান মনিষীসকলে দি যোৱা গোটেই কৰ্মৰাজি নিউ জেনেৰেশ্যনৰ মাজত প্ৰচাৰ বিশ্লেষণ, আলাপ আলোচনা এইবিলাক কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ তৰফৰ পৰা যথাসাধ্য যিমান কৰিব পৰা যায় সিমানখিনি কৰিবৰ কাৰণে আমি ৰেডি আছোঁ। আমাৰ জ্যেষ্ঠ সাংবাদিক বলেন আছে, বলেন, আৰু বহু সংখ্যক লোক উপস্থিত আছে তাত। নিশ্চয়কৈ প্ৰাঞ্জল, দেখিব পোৱা গৈছে যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে। সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য উপস্থিত আছে আৰু তেখেতেও ইতিমধ্যে সংবাদ মাধ্যমৰ সন্মুখত মন্তব্য আগবঢ়াইছে। আমি একেদৰে চাইছোঁ যে পুৱাৰে পৰা ইতিমধ্যে যিসমূহ অনুষ্ঠান, সেই অনুষ্ঠানসমূহ দেখিবলৈ পোৱা গৈছে, যথেষ্ট লোকৰ সমাগম ঘটিছে আৰু তেখেতসকলে একাধিকৰূপে দেখিব পোৱা গৈছে যে সুন্দৰভাৱে তেখেতৰ সুধাকণ্ঠক তেখেতক স্মৰণ কৰিছে, শ্ৰদ্ধা জনাইছে। আৰু আজিৰ এই অনুষ্ঠানৰ জৰিয়তে দেখিব পোৱা গৈছে যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত একেলগে এই অনুষ্ঠান সম্পন্ন হৈছে। আৰু কেইবাটাও কথা কিছু সময় পূৰ্বে সদৌ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য উল্লেখ কৰিছে, 7টা কথাৰ বিষয়ে উল্লেখ কৰিছে আৰু সেইকেইটা বিষয় মন্ত্ৰী, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ মন্ত্ৰী বিমল বৰাৰ লগত তেখেতে আলোচনা কৰিছে আৰু আনুষ্ঠানিকভাৱে সেইসমূহৰ ক্ষেত্ৰত বা মন্ত্ৰীগৰাকীয়েও উল্লেখ কৰিছে যে ভৱিষ্যত দিনত সেই দিশত আলোচনা কৰা হ'ব, চিন্তা কৰা হ'ব আৰু সেইধৰণে আগবঢ়াৰ কথা তেখেতে আগবাঢ়িছে। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে এটা বিশেষ মুহূৰ্তৰ, এই মুহূৰ্তত সুধাকণ্ঠ ভূপেন হাজৰিকাৰ সমাধি ক্ষেত্ৰত এই মুহূৰ্তত দেখিব পোৱা গৈছে, সকলোৱে আহিছে, শ্ৰদ্ধা নিবেদন কৰিছে, লোক আহিছে আৰু বহু গুণমুগ্ধৰ ভিৰ তাত। বলেন, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কিন্তু পৰৱৰ্তী সময়তো এই পোনপটীয়া সম্প্ৰচাৰ আমি আগবঢ়াই থাকিম, ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা এই সম্প্ৰচাৰ দেখি থাকিব আপোনালোকে। সময় হৈছে চমু বাণিজ্যিক বিৰতিৰ।